ধনখির অসম নাগালেন্ড সীমান্তর সুঙাচনত ডকাইতি কাণ্ড সরুকুড়ির ঋতুপর্ণ হাজরিকার ঘরত ডকাইতি গৃহস্থর হাত ভরি বান্ধি লুটি নিলে নগদ ধন সোণর গহনা পিস্তল দেখায় লুটপাট ছয়জনীয় ডকাইতর দল পুনরবার উল্লেখ করছো এক ডকাইতি কাণ্ড সংঘটিত হয়েছে ধনখির অসম নাগালেন্ড সীমান্তর সুঙাচনত এই ডকাইতি কাণ্ড সরুকুড়ির ঋতুপর্ণ হাজরিকার ঘরত এই ডকাইতি কাণ্ড সংঘটিত হয়েছে গৃহস্থর হাত ভরি বান্ধি লুটি দিয়া হয় নগদ ধন সোণর গহনা পিস্তল দেখায় লুটপাট ছয়জনীয় ডকাইতর দলটোর সবিশেষ তথ্যর এই মুহূর্তে ফোনযোগে সংযুক্ত হয়েছো খরগোঠার সাংবাদিক নবীন বরার সহ নবীন যেহেতু ধনখির অসম নাগালেন্ড সীমান্তর সুঙাচনত এই ডকাইতি ঋতুপর্ণ হাজরিকা নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহত এই ডকাইতি সংঘটিত হয়েছে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছো কিমান টকালৈ উদ্ধাৰ হৈছে কিমান সোণৰ গহনালৈ উদ্ধাৰ হৈছে আৰক্ষীয়ে কেনে ধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে সবিশেষ আপোনাৰ পৰা জানিম নবীন অর্থাৎ পাঠ এটা যোৱা নিশা প্ৰায় এক ডকাইতি ঘটনা সংঘটিত হৈছে অসম নাগালেণ্ড সীমান্ত সলগুৰিত আমি যদি চাওঁ 27 তাৰিখে অসম নাগালেণ্ড সীমান্ত অসম নাগালেণ্ডৰ ইলেকশ্যন আৰম্ভ হৈছে তাৰ সমান্তৰালকে কিন্তু যিসমূহ সীমান্তৱৰ্তী অঞ্চল আছে সেইসমূহত কিন্তু আৰক্ষীয়ে হওক নিশা পুলিচ বাহিনী হওক কিন্তু লোকে গপ গপাই আছে তাৰ নিকটৱৰ্তী যিসমূহ গাঁও আছে সেইসমূহ গাঁৱত এতিয়া কিন্তু ডকাইতৰ উৎপাত বাঢ়িছে যোৱা নিশা সীমান্তৰ যি ঋতুপন হাজৰিকা নামৰ ল'ৰাজনৰ ঘৰত নিশা প্ৰায় 12টা বজাত ছজনী এটা দুৰ্বৃত্ত দল আহি পিনি তেওঁ ঘৰত প্ৰথমতে দৰ্জা ঠেলে দৰ্জা ঠেলত গৃহস্থই সুধিছিলে যে কোন আহিছে কোন আহিছে তেওঁলোকে পুলিচ আমি পুলিচ পুলিচ আহিছোঁ বুলি তেওঁলোকে ডকাইতৰ দলটোৱে উত্তৰ দিছে আৰু তেওঁ জোৰ জবৰদস্তি কৰি মানুহজনৰ ঘৰত তেওঁলোকে আচলতে সোমাই গ'ল সোমাই যোৱাৰ পিছতেই যিগৰাকী লোক আছিলে সীমা গৃহস্থ আছিলে তেওঁক প্ৰথমতে বিচনাত হাত ভৰি বান্ধিছে পিস্তল মূৰত পিস্তল লগাই তেওঁ প্ৰথমতে ধন ধন বিচাৰিছে তাৰপিছতে তেওঁলোকৰ পৰিয়ালৰ যিগৰাকী মহিলা আছিলে মহিলাগৰাকী ওচৰলৈ গ'ল আৰু গৈয়ে তেওঁলোকক আচলতে এক প্ৰকাৰে ভয় ভাবুকি দেখুৱাই মানুহজনৰ ঘৰৰ পৰা ধন সোণ এনেদৰে কিছুমান বস্তু তেওঁলোকৰ ঘৰৰ পৰা লৈ উঠা হৈছে আৰু প্ৰায় আধা ঘণ্টা সময় তেওঁলোকৰ ঘৰত বস্তু বিচাৰি আচলতে অভিলম্ব কৰিছে ডকাইতৰ দলটোৱে পাৰ্থ আৰক্ষীয়ে কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে আৰক্ষীয়ে কি তথ্য এই মুহূৰ্তলৈকে লাভ কৰিছে তেওঁ যেতিয়াই ডকাইতৰ দলটো তেওঁলোকৰ ঘৰৰ পৰা যাবলৈ লৈছিলে তেতিয়াই তেওঁলোকক কৈ থৈ গৈছিলে যে আপোনালোকে পুলিচৰ লোকক কোনো ধৰণৰ খবৰ নিদিব আৰু খবৰ দিলে কিন্তু আপোনালোকৰ এমাহৰ পিছত আহি আপোনালোকৰ ঘৰত আমি আপোনাক মাৰি থৈ যাম বুলি এনেধৰণৰ ভাবুকি দিছিলে তেনে ভাবুকি দিয়া স্বত্বেও কিন্তু তাৰপিছত যিগৰাকী ঋতুপন হাজৰিকা বুলি যিজন গৃহস্থ আছে তেওঁ প্ৰশাসনৰ লোকক খবৰ দিয়ে আৰু লগে লগে প্ৰশাসনৰ লোক চুঙাজন যি প্ৰশাসনৰ লোক আছে তেওঁলোকে গৈ কিন্তু তেওঁলোকৰ ঘৰত উপস্থিত হয় আৰু ইতিমধ্যে সীমান্তত তেওঁলোকে যিসমূহ প্ৰশাসনৰ লোকে যিসমূহ কাম কৰিবলগীয়া আছে সেইসমূহ কাম ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু তাত মই আকৌ এবাৰ পুনৰ কৈছোঁ যে আগন্তুক 27 তাৰিখে নাগালেণ্ডৰ ইলেকশ্যন তাৰ গাতে লাগি থকা যিসমূহ গাঁও আছে সেই গাঁওসমূহত কিন্তু এতিয়া ডকাইতৰ উৎপাত বাঢ়িছে ৰাতি হ'লে পুলিচৰ দপদপনি চি আৰ পিৰ দপদপনি আপোনাৰ ৰাতি পেট্ৰলিঙৰ ব্যৱস্থা কৰিছে সীমান্ত অঞ্চলত কিন্তু অসমৰ যিসমূহ গাঁও আছে যিসমূহ গাঁও অসমৰ গাঁৱত লাগি আছে সেইসমূহ গাঁৱত কিন্তু ডকাইতৰ দলে ক্ৰমান্বয়ে কিন্তু উৎপাত আৰম্ভ কৰিবলৈ আৰম্ভ কৰিছে সীমান্ত পাৰ্থ ধন্যবাদ জ্ঞাপন কৰিছো নবীন এই সন্দৰ্ভত সবিশেষ তথ্য জনোৱাৰ বাবে পুনৰবাৰ উল্লেখ কৰিছো ধনখেৰীৰ অসম নাগালেণ্ড সীমান্তৰ চুঙাচনতে ডকাইতি কাণ্ড সলগুৰিৰ ঋতুপৰ্ণ হাজৰিকাৰ ঘৰত ডকাইতি গৃহস্থৰ হাত ভৰি বান্ধি লুটি নিলে নগদ ধন সোণৰ গহনা পিষ্টল দেখুৱাই লুটপাট চলাই ছয়জনীয়া ডকাইতৰ দলটোৱে ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।